উপজিবা শুনি আকাশী বচন পাপী কংসে মাৰিলাতো মাৰ ভাতৃগণ তোমাৰ কথা কয়েতি ক্ষণে পাইলা জান খান্দা ধৰি ধাইব কংস অন্তকহ মান ইলনে তো পাছে মহাপুৰুষৰ চিহ্ন জানি মহাহতি পৰিতুতি কৰন্ত বিস্ময় হুয়াৱাতি যিটো ব্ৰহ্মৰূপ নিৰাকাৰ নিৰঞ্জন তেন্তে তুমি জানিলো হাই খাতে নারায়ণ কালে মনুষ্যমি তোরনে রাই হাত করে ভকতি যাবে মাধৱ তোমাত তোমার পাওত যেবে করিলে আশ্রয় দেবে সুস্থ হইয়া থাকে পরম নির্ভয় যেবে নষ্ট ভৈর লোক মহাপ্রলয়ত তুমি মাত অবশেষ থাকা অনন্ত দুনাই কাল রূপ হুয়া স্রজা নারায়ণ তোমার শরণে আবে মহিলু শরণ ঘোর কংসক ভয়ে তনু কম্প মান ভকতৰ ভয় হাৰি কৰা পৰিত্ৰাণ তোমাক নজানে যেন মতে কংস পাব ইটো দিব ৰূপ আৱে সম্বৰিও বাপ তোমাতে খে লাগি উদ বেগ কৰে মন শংখ চক্ৰ গদা পদ্ম ঢাকা নাৰায়ণ কংস ভয়ে কাম্পে অজ্ঞানীৰ মোৰ বুক এতেকে বুলিয়া
দৈব কিনি সুক শুনি সাক্ষী মাতি লন্ত চক্ৰ পানী উপৰি জনমৰ কথা শুনা দুয়ো প্ৰাণী পূৰ্বত আছিলা তুমি বিষ্ণু নামে সতী বসুদেৱ আছিলা সুতপা প্ৰজাপতি সৃষ্টি কৰি বাক ব্ৰহ্মা দুকুৱা দেখিলা শুনি দুয়ো প্ৰাণী ঘোৰ তপ আচৰিলা সহিলা হাঁহি মহাৰুদ্ৰ বৃষ্টি বাত বায়ু ভক্ষী থাকা কতো ভুঞ্জি পকা পাত আৰাধিলা মোক তপ কৰিয়া শৰীক বহি গইল দিব্ৰবাস হাজাৰ বৰিষ এহি ৰূপে দেখা দিয়া বুলু লৱা বৰ বুলাহা পুতক শোক তুমি সমখৰ এহি শোক বুলি মই গলো বৰ দিয়া নুখুজিলা মুখ্যমূত মুহিলে কমায়া লোকতনে দেখি মোৰ সমৰূপে গুণে প্ৰিন্সি গৰ্ভ নামে পুত্ৰ ভৈলো হোৱা পোনে অদিতি কশ্যপ বাসে ভোলা তোৰা দুই সি জন্মতো পচিলো বামন ৰূপ হুই তৃতীয় জন্ম তয়াবে নিজ ৰূপ ধৰি উপজিলো তোমাতে ত্ৰক ৰক্ষা কৰি ব্ৰহ্মৰূপে চিন্তা নহি কৰা পুত্ৰ স্নেহ ইজনে অৱশ্যে মুখ্য পাইবাহি দেহ কংসক শংকিয়া যেবে শুনিও পাই থৈও নিয়া মোক গকুলত পলুৱাই উপজিবে যুগ মায়া যশোদাৰ ঘৰে মোক থৈয়া লয়া আখিও হতৰে এহিবোৰ এহি বুলি তাকম্বা বিষ্ণু ভৈলা চুক দুই হান্তৰ আগতে ভৈ লনতহি গুৰুপ বসুদেৱৰে নন্দ ভৱনলৈ গমন আৰু নিজ পুত্ৰক থৈ যশোদাৰ কন্যাকৰণ কৃষ্ণৰ আহ দেখ পাছে বসুদেৱে শুনি ভাগিল নিহলতান পাৱৰ আপুনি পুত্ৰক কোলাত লয়া বজাইবে খোজন্তে উপজিলা যুগ মায়া যশোদাত হন্তে ভালি পহৰীয়া নগৰীয়া দাৰি জন দেৱীৰ প্ৰভাৰে সবে ভৈলায় চেতন নিদা গয়া পৰিল তেক আছে ৰখি জাগি জীৱাছে সিও নেদেখিল আখি বৃহত কপাত আতি আতুপতংকাৰে দ্বাৰ হব বান্ধি আছে লোহাৰ হাংগাৰে দেখিব সুদেৱক আপুনি চুতে দ্বাৰ
সূৰ্য দৰ্শন যেন গুছে অন্ধকাৰ পালি পহৰীয়া সবু নজানিল কিয় ৰাম ৰাম কৃষ্ণ ককুলাতলৈয়া জান্ত বসুদেৱ বৰিষে কণিকা মেঘে ওপৰত গাজে প্ৰণয়ে ধৰিলা ছত্ৰ আশীষৰ পৰাজে বাৰিষা যমুনা নদী ফেনে পুতুকাৰে ঢৌ দেখি লাগে ভয় ভাগিব জোৱাৰে কৃষ্ণক দেখিয়া ভয়ে বাট দিলা মাজে ৰামক দিলন্ত যেন কণ্ঠ সিন্ধুৰাজে অপ্ৰয়াসে বসুদেৱে যমুনা চৰাইল এক নিমিষে কগৈয়া গকুলক পাইল নিদা গৈয়া গোৱাল কৰ সুতি আছে অচেতন যশোদাক দেখিলন্ত পাছে কৃষ্ণক থৈলন্ত তান সজ্জাত সোঁৱাই তাহানে কন্যাক লৈয়া ৱাকিলা দুনাই দৈৱকীৰ লগে হোৱা থৈলা মহাবল পূৰ্বৱতে পিন্ধিলন্ত আপুনি নিহাল দুনাই দুৱাৰত হবে কপাত লাগিল শিশুৰ কন্দন শুনি পহৰি জাগিল লৱৰন্তে ৰখিয়া কংসত জান দিল শুনা প্ৰভু দৈৱকীৰ পুত্ৰ উপজিল শুনি কংস উঠিল বিহ্বল হোয়াবৰ এহি মোৰ মৃত্যু বুলি দিলে কলৱৰ পথত পৰন্তে যাই আউল যাউল কেশ যম যেন ভৈল সুতি গৃহ প্ৰবেশ ঘোৰ কলি যুগে জন্ম লোভই যত প্ৰাণী পাপ সাগৰত তল গৈল হেন জানি তাক উদ্ধাৰিবে মনে কৃষ্ণ কৃপাময় কৰিলা বিস্তাৰ নিজ পুণ্য কৃতি স্বয়
কংসৰ যোগমায়া বধ আৰু যোগমায়া ৰূপ দৰ্শন ছবি। কূপে কাম্পে কংস ৰায় হয় মকে ৰাক্ষস প্ৰায়। দেখি ভয় ভয়লন্ত দৈৱকী হৃদি কম্প গৈল লৰি কংসৰ আগত পৰি। কান্দিলন্ত শোকে মকমকী দান্তে খেৰ তুলি ধৰি অনেক কাপুণ্য কৰি। মাগন্ত সুন্দৰী জীউ দান একে স্ত্ৰী জাতি আই আৰু তোৰ ভাগি নাই। কোনহতে দাদাক লৈবি প্ৰাণ। মাৰিলে অনেক পোক কইনা খানি দিও মোক। হেন বামই সন্তাপ পাখৰো একে আছো দগ্ধ হুই। দুনাই নজালিবা জুই দাদা তোৰ চৰণত ধৰো। কনিষ্ঠ ভাগিনী মই সন্তাপতে পৰো জয়। পৰিত্ৰাণ কৰাহে নজানি ও নৰাখিবি কুখিয়াতি মাগুৱান চলপাতি। দিওৱান্ত পোচাজিও খানি এহি বুলি বৰ নাৰী কন্যা কহাৱতী ধৰি। কান্দন্তে আচন্ত আৰ্ত ৰামে ৰামে ক্ৰোধে আতি কংস ৰায় দশন কামুৰি খাই। দৈৱকীক চকু পকাই চাই। এ ৰাম হাওৰে পাপিষ্ঠি চাৰি কুলক্ষণী কুলাংগিৰি কততই বুজা খোৱা মাক। এহি বুলি ভৰচন্তে আজুৰি কোলা ৰহন্তে দুৰাচাৰে আনিল কইনাক। একে হাতে মুঠি কৰি দুয়ো চৰণত ধৰি ইয়াফালে লাহিলাত নিষ্কলে। হাতৰ এৰাই তাৰ ধৰি ৰূপ চমৎকাৰ গৈলা দেৱী গগন মণ্ডলে। তনু জলৈ নবসূৰ্য আঠ অস্ত্ৰ আঠ ভুজ দিব্য অলংকাৰে জ্যোতি কৰে। অসংখ্যাত বিদ্যা ধৰি
নৃত্য গীত কৰি জ্যোতি কৰে চাৰণ কিন্নৰে যুগময়াৰ পৰা কংসৰ বধ নাৰীৰ জন্ম শ্ৰৱণ আৰু বসুদেৱ দৈৱকীৰ ওচৰত ক্ষমা ভিক্ষা দিলোঁ। পাছে যুগ মায়া সাখিয়া বোলন্ত পুনৰে কংস নিষ্ফল আমাক মাৰিয়া কোন ফল পাইবি যাইবি পাপীৰ খাত হিৰাম যি ঠাইত সি ঠাইত উপজিল গয়া তোৰ পূৰ্ব প্ৰাণ বৈৰী দুখী দৈৱ কি ব্যৰ্থে হিংসা কৰ অধুগতি যাইবি মৰি হে ৰামে তেকে বচন বুলি ভগৱতী কংসৰ আগে শুনাই অনেক কথা নত থাকিলন্ত পাছে নানা পূজা বলি খাই হিৰাম হেন শুনি কংসে বিস্ময় গুণয় কিনো অদ্ভুত কৰ্ম আশু কমনুষ্য দেৱো মিছা মাতো কি ভৈল কালৰ ধৰ্ম হে আকাশী বচন শুনিয়া ভাগিন গণক মাৰিলো আমি ব্ৰহ্মবধি যেন জীয়ন্তে মাৰিলো ভৈলো কিনো অধোগামী বসুদেৱ দৈৱকী কমাতৈ পাছে জানিল মনত তাপ কৃষ্ণ শুনিও বাহিনী শুনাবহি নাই কৰিলো ঘোৰ পাপ অ ৰাম তোমাখাৰ চয়তনয় মাৰিলো অধৰ্মৱে কোন চাই খেহেন ৰাক্ষসে একো কেন চাৱে আপোন পৰকো খায় অৰামে তুমি হব আউৰ অনুতাপ এৰামিত পুত্ৰক লাগি চিৰকাল প্ৰাণীয়ে কতে নথাকৈ বিষম দৈৱৰ গতি অৰাম পঞ্চভূতি দেহ ইখে নষ্ট হৈ আত্মাৰ মৰণ নাই হেন বিমৰি খপৰৈ যিটো প্ৰাণী নথাকৈ হুকৰ ঠাই হেন জানি হবে খেদ পৰি হৰা মৰা ভাগিনক লাগি তাখম্বাৰ শুইবে এহি খেলিখিত মই ভৈলো বধ ভাগি ৰামে এহি বুলি কংসৰাই কান্দিয়া কাপুণ্য কৰে হাতে ধৰি দুই হান্তৰ পাও মোৰ ঘোৰ অপৰাধ মোৰ সিও দুয়ো প্ৰাণী সজ্জনৰ ক্ষমাকে স্বভাৱ জানিলো কন্যাৰ বোলে তোমাখাৰ নাহি দুখ দিলো দুখ তথাপি নিষ্ফল অনেক বিনয় বোলে হৃদয় দেখায়া কংসে ভাঙিলে কদোহানুনি হল ও ভাইৰ সিদিতাপ দেখি দৈৱকী কন্দন এৰি আঞ্চলে মুচিঙাই আখি মুখ বসুদেৱে হাস্য কৰি কংসক বুলিবে লৈল মহাৰাজা তেজী উপদুখ হে ৰাম আপুনি কহিলা যেন এহিহে পৰম তত্ত্ব
কিছুনুহে ভোকমোহ ভয় অজ্ঞান কথা কি নৰে মিছাতে বিৰোধ কৰে বিচাৰত হবে মায়াময় এহি মতে দুয়ো প্ৰাণী বুলিলা আশ্বাসবাণী কংস নিজ মন্দিৰক গৈলা গুণন্তে গান্থন্তে তাৰ উঠন্তে বৈখন্তে আতি ৰজনী প্ৰভাত আঁকি ভৈলা দৈত্যসকলৰ লগত কংসৰ মন্থনা মন্ত্ৰীগণ আনি পাছি কংসে কহিলে কথা যোগমায়া কহিলা যতে শুনি দৈত্যগণে উঠি ত্ৰিদশক ক্ৰোধ কৰি কংসৰাইত বিনাও অনেক তোমাৰ পুৰণি শত্ৰু উপজিল প্ৰভু যেৱে আজ্ঞা কৰি পৃথিৱী বিচাৰো সাম্প্ৰতে যতে কহি উপজিয়া আছে মানে হে ৰাম মায়া কৰি সমস্তকে মাৰো তোমাৰ সুখ দেখি কি কৰো জীৱৰ আবে থাকি আমি কৰো কোন কৃষ্ণৰ ভিতৰ শংকৰে ৰচি লাগিত শুনিও সমস্তে সমান হেৰা সংসাৰ সাগৰ ঘূৰ দুখৰ নাহি কয়ুৰ কেৱল এটা পট মাত্ৰ মজি জানিয়ে ৰায়ানৰ ৰতি কৰিয়া একান্ত মতি হৈ পাৰ মাধৱ ভজি ভজি লক্ষ্মীত আশা কৰি সদায় আকুল মন তেহু মহাচঞ্চল সৰ্বথা বিষয়ত যত সুখ অন্তত সমস্তে দুখ তাক যত্ন কৰি মৰা বৃথা কৃষ্ণ ৰামী যিটো শৰীৰৰ অৰ্থে অনেক প্ৰবন্ধ কৰি ইও মহাপদৰ ঘৰ যতে বাঢ়য় ধন ততে মৃত্যু বাঢ়ে আপদ নাহিকে ইয়াত পৰ যতে আশ্ৰয় লোক সবাৰো আগত সুখ দুখময় সকলো সংসাৰ যতে সুন্দৰী নাৰী পৰম অনাৰ্থকাৰী আতপৰে নাহি কৈনিকাৰ হে ৰামানুজত মনোৰথ পৰম দুৰ্ঘোৰ পথ তথাপিতো তাতে মাত্ৰ ৰতি যিটো আত্মা প্ৰিয়তম সুখৰ সাগৰ দেৱ কদাচিত তান্ত নাহি মতি পুণ্য কৰি পাৱৈ স্বৰ্গত হিতে নাহি কৈ হুক ইন্দ্ৰ পতন আছয়াত অনেকত পইচা কৰি যদি ব্ৰহ্মলোক পাৱৈ তহিতুকা লৰ নেৰাই হাত হে ৰামী হেয়াতি মহা কষ্ট নিজ কৰ্মে হৈ নষ্ট কৃষ্ণ কথা নপখৈ কৰ্ণত কৃষ্ণৰ ভকতি এৰি আনত বিশ্বাস কৰি মোৰ ঘোৰ যাতনা তাপত চাৰি বেদ 14 শাস্ত্ৰ সবাৰো শিকে তত্ৰ মুখ্য ধৰ্ম হৰি গুণ নাম হেন তত্ৰ কথা জানি সমজাৰ যত প্ৰাণী
ডাকি হবে বোলা রাম রাম কৃষ্ণ হরি রাম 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 দর্পে দৈত্যে বুলে রণ শের দেব যাক উদ্যম করিয়া কিবা করিব আমাক ও তোমাৰ ধনুৰ শুনি আতু পতংকা কতই বালুকাইব ভয়ে দেখে অন্ধকার তোমাক সমৰে হৰ মাৰিবাক দেখি জীৱ ৰাখি পলাই দেবে সমৰ পেশী হে ৰাম পলাইবে নোৱাৰি কতো অস্ত্ৰ শস্ত্ৰ এৰি তোমাতে শৰণলো কৃতাঞ্জলি কৰি ও রাম ঘিনে খেলা মারা তুমি ধর্ম পথ চাই যাৱে যুদ্ধনে দেখি দে বৰতাৱে তাই রাম নুজু জয় ভাথর গৃহ হত থাকি না দে কি কৰিব ৰণ চেৰ দেৱতাৰ বাদে এই রাম কি করিব হরি আশা হৃদয়ত পক্ষী কি করিব ব্রহ্মা তেন্তে আপুনি তপসী কি কৰিব শংকৰয়া শুনিব নবাসী অল্প বীর্য ইন্দ্র কদে খন্তে উঠে হাঁকি রাম রাম তথাপি আমাৰ মহা বৈৰী দেৱ যাক ইহাক নির্মূল করু পাঞ্চিও আমাক প্ৰথম ব্যাধিত যেন নেদিয়াৱা সুধি পাছে পীড়া করন্তে রয় হবে বুদ্ধি দেৱতা বৰ মাধৱে আদি মূল ও রাম যজুর্বেদী বিপ্রেক্ষে বিষ্ণুর অনুকূল হেন জানি ত্ৰপশিৰি কি কহবে বধূ ধেনু মানে মাৰো যত যজ্ঞ কণি খেধু আপুনি মৰিব হৰি খাইবা কন পাই ও রাম বিষ্ণুর বধৰইকে পৰম উপায় হেন শুনি কংস কালে বিমোহিত চিত ব্রাহ্মণ হিংসাকে মানি লেক মহাহিত এহি শোক বুলিয়া দে নীলা কংস ৰাজ হে রাম গৃহত পখিলা পাছে ভাঙ্গিয়া সমাজ দুষ্ট দৈত্য গণে পাছে নানা দেশ পখী
মাৰি বেলাগিলা গৰু ব্ৰাহ্মণ তপসী আয়ুশ্ৰী যশ ধৰ্ম যতে কল্যাণ হে ৰাম বৈষ্ণৱ বিৰোধ কৰৈ সকলে নিৰ্জান হেন জানি সমস্তে শুনি উহৃত বোধ বৈষ্ণৱক নকৰিবা কিঞ্চিতো বিৰোধ পোকেৰে সিমান দানৱৰ কথা কৈলা গোবিন্দ ৰহি খুলিলা কহিবা কলৈলা উপজিলা পুত্ৰ পাছে দেখি গোপনন্দে কৰিলা হপতে স্নান পৰম আনন্দে দৈবজ্ঞ ব্ৰাহ্মণ গণ বনাইলা অনেক জাত কৰ্ম কৰাইলন্ত পুত্ৰ যতেক দেৱ পিতৃ গণ কৰ্চিলা যেন হৈক্য ব্ৰাহ্মণক দিলা দান ধেনু 2 লক্ষ নিৰ্মিলন্ত তিলৰ পৰ্বত গোটা হাত থানে থানে গলা তাত ৰত্ন সংখ্যাত ভুৱন ৰজত বস্ত্ৰে কৰি আবৃত তাকো নন্দে দিলা দান কৃত কীৰ্ত কৰন্ত মংগল বেঢ়ি বহু বিপ্ৰচয় নতে ভাতে কৰৈ তুতি পৰিয়া চপয় গাৱৈ গীত গীতালে হাতত তাল ধৰি আনন্দে দুন্ধুবি বাৱে ফুংকে শংখ ভেৰি গোৱাল গণত বৰ আনন্দ মিলিল ধেনু বৎস বৃষ হালধি দৈল দিল হাঞ্জি মাঞ্জি গোষ্ঠ কলি পিল গন্ধ জলে বিচিত্ৰ পতাকা ধ্বজ ৰচিল চিৰলে হে ৰাম উচুকে কাচিবে লৈল যত গোপ গণ পিন্ধিল বিচিত্ৰ বস্ত্ৰ ভাল আভৰণ মাথাত ময়ৰাৰ পাখি ফালি ফুটে চলে আঁঠুতে লুটয় শুবৰ নৰমালা গলে দধি দুগ্ধ ঘিতৰ সন্দেশ ধৰি আতি নন্দৰ গৃহক লাগি যাই ধাৰি বাটি গোপীগণ শুনে পুত্ৰ ভৈল যশোদাৰ উৰুক মুৰুক কৰি পিন্ধো অলংকাৰ বান্ধিল উচ্ছল খোপা পুষ্পে ভৰি কেশৰ আখিত অঞ্জন শিখে সেন্দুৰ বিশেষ মুখ পংকজত আতি ৰঞ্জিল কুমকুমে হাতত সন্দেশে চলি যায় জুমা জুমে কুশল ৰয় কুণ্ডল কৰ্ণৰ বাজে ৰুণ জুন কৰি নুপুৰ পাৱৰ পৰৈ পুষ্প অৰাম বাহুত বলয়া হাংস গল পাতা গলে পিন্ধিনে তো কুন্তা জালি লয়লাখে চলে হে ৰাম পৰৈ পুষ্প পথত পাৰ পৰা কহি পাৰিল উৰুলি হবে নন্দ ঘৰে পখি
যখুদা কবের রঙ্গে হইয়া গোয়া থিয় দেই আখির বাদহিকো হৌক চিৰঞ্জীৱ হালধিৰ গুন্দি তৈল পানী মিখলাই অনু অইনে হিংসই গোবিন্দৰ গুণ গাই বাইল বাইদ বিচিত্ৰমী লীলম উৎসৱ নন্দৰ ব্ৰজত দেবে জন্মিলা মাধৱ হৃষ্টপুষ্ট গোপীগণে হেলৈ ৰংগে খেৰি হিংসৈ দধি দুগ্ধ কৱাউৰক আউৰে বেৰি গাৱে মুখে ঘহে ঘৃত ঘোলে মাৰৈ ছাতি হেলে দলি যুদ্ধ লৱ নূৰ পিণ্ড বাতি দধি দুধে ঘিতে ঘোলে বহাইলে কগাংগ এহি মতে মহোৎসৱ কৰিলে কহাংগ বস্ত্ৰ অলংকাৰে নন্দে সবা কুতুকিলা দিলন্ত তাম্বুল পুষ্প চন্দনে ভূকিলা নত ভাত প্ৰাৰ্থ কৰ ফুৰিলন্ত মন হেহি দিনা ধৰি ভৈল গোকুল সম্পন হৰি ৰঙি বাকে দখ গুণে গৈল জলি হাই খাতে লক্ষ্মীৰ যিটো ভৈল ক্ৰীড়াস্থলী পোনা পাশ কথা ভোকে বুলন্ত ৰাজাক কৰ দিবে লাগি নন্দ গৈল মথুৰাক গোৱালক নক গোকুলৰ ৰখা দিয়া বুজাইল বৎসৰী কৰ কংস ৰাইত দিয়া নন্দ আখি বাৰ বকু দেবে শুনি পাছে কৃষ্ণৰা গৈল ৰংগে গোপনন্দ জৈত ৰহি আছে দূৰতে দেখিয়া নন্দে উঠি গাঁও চালে কৃষ্ণৰা প্ৰাণ মিত্ৰ বুলিয়া ধৰিলাৱাংকুৱালে আনন্দে নন্দৰ নয় নৰনীৰ ঝৰে কৃষ্ণৰা আপোনৱা খনে নিয়া বখাইলা দৰে কৃষ্ণ ৰাম ও পুছিলা কুশল কথা
কৰি হত কাৰং বসুদেৱ কুশলক হিলাৱা পুনাৰ নন্দ তোপো শিলা পাছে গৃহৰ কাহিনী উপজিল শুনিলো মাৰ পুত্ৰ হানি কিনো মোৰ আনন্দমি লীল মহা সুখ বৃদ্ধ কালে সখী দেখি লুহু পুত্ৰ মুখ আউৰ পুত্ৰ শুইবে আশা মনতো নাছিল আচম্বিতে নিধি হেন হাততে মিলিল কিনো ভাগ্য আজি দৰ ঘন ভৈলো ইষ্ট প্ৰিয় আলা কত পৰে নাহি মহামিশ্ৰ কিন্তু হুহি দৰ নাহি একথাই থিতি কৃষ্ণৰা বিহৰাৱে ক্ষণেকে সমদৈব গতি সুন্তৰবে গত যেন অতি যায় জাজি নিমিষতে অন্তৰে পা নীৰবে বাজি হীনয় জানা বান্ধ বর সমাগমে কুশলে কি আছই পুত্ৰ ৰাম মাহমে কিবা বলাই বোলে বাপ তোমাক ন জানি পুত্ৰ বুলি তোলা কিবা তোৰা দুয়ো প্ৰাণী পুত্ৰ ভাৰ্যা বিষয় মিছা মানি সুখ আসম্বাৰ বিয়োগে
ধিকৈ মিলে দুখ কংখে মাৰিবে কমু ৰপুত্ৰ ছয়গুটি হুমৰন্তে তাসম্বাক প্ৰাণ যায় ফুটি এতেকে বুলন্ত সুকে গদ গদ মাত নয়নৰ পৰৈ পানী গালে দিলা হাত হেন শুনি নন্দে পাছে দিলা সমিধান যতে কপুচিলা সখী সকলে কল্যাণ অৰামিষাতেখে কৰে আতি জগধ হৃদয় কংসৰায় মাৰিলে তো মাৰ পুত্ৰ ছয় জীৱান্ত পোছা পাছে জিও খানি ভৈল কংসে আফালন্তে সিও আকাশত গল দৈবেশে পুলু কৰহু খৰ দুখৰ কাৰণ ক্ষণেকে উপজি জীৱ ক্ষণেকে মৰণ হবে মিছা দেখৈ জন অপুনৰ জাগি জানি এৰা মনু মিত্ৰ মৃতকক লাগি শান্ত হুইয়া বসুদেৱ বলিলন্ত বাপ কৃষ্ণ ৰামে ৰাজাক যোগাইল কৰ দেখিলা মাক বহুদিন ই থানত নথাকিবাৰৈ গোকলত উত পাত অনেক ছায়ৰ শুনি গোপৰাজ চলি বাক ভৈল সাজ সাৱতিলা সখী কলো তক ভৈল বাজ